আজিকালি মানুহে মানুহৰ খবৰ নলয়, কাষত কি হৈছে কোনেও গম নাপায়। আজি ৰাতিপুৱা মোক পৰিবাৰে কৈছে, যোৱাচোন তোমাৰ পুৰাণ ঘৰত ৰসগোল্লা কটাৰ যোৱাকালি চুৰ হৈছে, তুমি এটা খবৰ লোৱা। আজিকালি মানুহে খবৰ নলয়, যোৱা তুমি যোৱা খবৰ লোৱা। কেননা আৰু ৰসগোল্লা কাকে আচলতে নাম নহয়, মুখখন টুকুৰাৰ কাৰণে আৰু কথা ক'লে কিবা লেল পৰে কাৰণে তেওঁক ৰসগোল্লা কাকা বুলি কয়। মই ৰাতিপুৱা কৈছো যে ককাই কি হ'ল কালি, ককাই মোক চুৰৰ বৰ্ণনা দিছে, বাপা ৰাতি বাৰ কি এটা বাজিল, মোৰ বাহুত দৰ্জাখন কেট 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 কেটকে খোলা গৈছিল, ভাবছিলো উঠাই উঠি যাওঁ নেকি, নগলো, চাওঁচোন কি কৰে, লাহে লাহে খোলা দুৱাৰে দিবি, মানুহ এটা সুমি আহিছিল, আছিল কাষত দাওখন, দিওঁ নেকি খাপ মাৰি, নিদিলো, চাওঁচোন কি কৰে, লাহে লাহে সেই মানুহটোৱে মোৰ হিতমান চন্দুকৰ চাবিপাক লৈছিল, ভাবছিলো কান্দিলে এটা দেওঁ নেকি, নিদিলো, চাওঁচোন কি কৰে, গোটেই বস্তু বাহিনী বান্ধি সি ওলাই গৈছে, ভাবছিলো খেদি যাওঁ নেকি, নগলো, চাওঁচোন কি কৰে। ৰাতিপুৱা বয়েৰাক কথাখিনি ক'লো, বয়েৰাক চকল সাৰি আছিল দুইকো, ভাবছিলো বয়েৰাক চুলি কোচত ধৰি টানি পেলাই যাওঁ নেকি, নিদিলো, চাওঁচোন আৰু কেইটোক মানে। আজি ৰাতিপুৱা মই বজাৰত আহিছো, দুজনী তিৰোতাৰ কথা পাতি আছে, এজনী কৈছে, বাইদেউ আপুনি সঁচাই বিৰাট লাকি, আপোনাৰ দিনটো আপুনি দাদাক ইমান গালি পাৰি থাকে, টৰ্চাৰ কৰি থাকে, একো নকৈ হাঁহি থাকে, আৰু আমাৰ অফিচৰ পৰা আহি বিনা দোষত মোক ইমান কথা কয়, আপুনি সঁচাই বৰ ভাগ্যৱান, ইমান দমকিত ইমান গালি থাকে দাদা হাঁহে, বাচা মোৰ সেইটোৱেইতো দোষ, ডাইৰেৰে দৌখান কানি দি নুনে। আজি এজনী বৌ আছে মোৰ ঘৰত, বৌ কি কৰিছে মানে নীলৰ ফটা লৈছে, মই বোলো বৌ কি ইমান আধুনিক হৈ গ'লা, হিন্দুৰ তোমালোকৰ আমাৰ হিন্দুৰখিনি তুমি পাহৰি গ'লা, নীলৰ ফটা লৈছা, হিৰতো নীল লৈছা, কি আধুনিক হৈ গ'লা, তুমি নাজানা বাপা, ডাইৰেৰে ৰেলৰ টাইপৰ ৰঙালুলি কাষকে নাহে, নীলৰ লগালো কাষক ৰঙা লৈ চাইছিলো কাষে নাচাপি। মই এই কুইজ চলি আছে ইমান দিন, ময়ো যিমান ষ্টেজত যাওঁ মই কুইজৰ সন্মুখীন হওঁ। এতিয়া এখন ফাংচনত গৈছো, এজন ল'ৰাই মোক কৈছে, দাদা আপুনিতো বহুত ঠাইত ঘূৰিলে, আজি 50 বছৰ আপুনি অভিনয় কৰিলে, আপোনাৰ অভিনয় মিনিমাম 50 বছৰ হ'ল, আমি সৰুৰ পৰা পাইছোঁ, আপুনি মোক 4টা প্ৰশ্নৰ উত্তৰ দিব লাগে, বোলে কি, গাৰ্লফ্ৰেণ্ড আৰু পুলিচৰ মাজত পাৰ্থক্য কি, বোলো বিৰাট সমস্যাত পেলা, গাৰ্লফ্ৰেণ্ড আৰু পুলিচৰ একো পাৰ্থক্য নাই, দেউতাই পইচা খাই দেউতা আকেই। দাদা বিবাহিত তিৰোতাবিলাকে ইমান ধুনপেচ কৰে কিয়া, বোলে বিবাহিত তিৰোতাই এইকাৰণে ধুনপেচ কৰে, প্ৰথমে নিজৰ স্বামীক আকৰ্ষণ কৰে, দ্বিতীয়তে স্বামীৰ লগবিলাকক পুৰি মাৰে, জ্বলে মাৰে। দাদা মই আৰু এটা সমস্যাত পৰিছো, মই যিজনী ছোৱালীক ভাল পাইছিলো তেওঁ বেলেগৰ লগত বিয়া হৈ গ'ল, কিন্তু গিৰিয়েকটোৱে মোক মাতে, মোৰ সম্বন্ধটো কি হ'ব, মই ধৰিব পাৰো না, মোৰ ভালপোৱা ভিতৰত বিৰাটটোৱে মোক মাজে মাজে সভামণ্ডলীত লাগ পালে মাতে, কিন্তু মই সম্পৰ্কটো ধৰিব পৰা নাই, তোৰ পাৰা নাই, তোমাৰ তেওঁ লাভাৰিল্য হ'ব। দাদা আৰু এটা শেষত প্ৰশ্ন, এই আমাৰ যে বিয়া কইনা আৰু দৰাৰ হাত মিলে দে, কাৰণটো কি, বোলে তুমি মল্লা যুদ্ধ দেখিছ, মল্লা যুদ্ধ থাকে দুটা মল্লাৰ এনেকৈ হাত মিলে দেই, আমাৰো এই কুস্তি ইপিৰ দিনাৰ পৰা মল্লা যুদ্ধ হ'ব, হাত মিলে দিছি। মই এবাৰ পঢ়া ল'ৰা ছোৱালীখিনিক কৈছোঁ, এতিয়া সকলোতকৈ অসমত ভাৰতবৰ্ষত সবতকৈ ভয়ানক সমস্যা হৈছে নিবনুৱা সমস্যা, তোমালোক ভালকৈ নপঢ়িলে কিন্তু সাংঘাতিক বেয়া হ'ব, এতিয়া ইণ্টাৰনেটৰ যুগ, পৃথিৱীখন হাতৰ মুঠিত, ভালকৈ পঢ়িবই লাগিব, যিসকলে পঢ়ি আছা তোমালোকে মা দেউতাৰ কথা শুনিব লাগিব, ভালকৈ পঢ়িব লাগিব, তেতিয়াই উন্নতি হ'ব, নহ'লে কি হ'ব, শুনা, এজন ল'ৰাই বি এ পাছ কৰিছে, তেওঁ 50% পোৱা নাই, টেট পৰীক্ষা দিব নোৱাৰে, মোক কৈছে জিতেন দা মই চুইচাইড কৰিম, বোলে কিয়, মইতো টেট পৰীক্ষা দিব নোৱাৰোঁ, কিয় ধেমালি কৰি পঠালা, ক্লাছ নকৰিলা, নকৰিলা, বেয়া লাইনত গ'লা, এতিয়া তুমি চুইচাইড কৰা, ঘৰৰ অৱস্থা কি হ'ব, যোৱা চিৰাখানা মোৰ চিনাকি দিয়ে ফজন, মই কৈ দিম তুমি এটা সুবিধা ল'ব দিব তোমাক, এই বি এ পাছে সাধাৰণ বি এ পাছে চিৰাখানাত গ'ল, তেতিয়া ডি এফ অ ক'লে, এই ইয়াতো এনেকৈ চাকৰি নাই, ঠিক আছে এটা কাম কৰা, এটা হৰিণা অহা কথা আছে, হৰিণাটো অহালৈকে তুমি হৰিণা ড্ৰেছ পিন্ধি নাচি থাকা, দূৰত থাকিবা, চিনি নাপাওঁ, বি এ পাছে হৰিণা ড্ৰেছ পিন্ধি চিৰাখানাত নাচি আছে,
এদিন চাকরি পোয়ার ফুটি দিয়ে সি বাঘর গড়াল সোমাল বাঘুয়ে একেবারে খাও খাও মূর্তি ধরছে এটা সি স্তুতি করছে হে প্রভু বি এ পাস করা রে দফা এটা বাঘটি কইছে কইনায় বন্ধু বউ এম এ পাস এই বান্দর গেলা মেট্রিক পাস এখন বি এম এ চিরাখানা কইব লগা হয়েছে এনেকুয়া ভয়াবহ সমস্যা আছে এই কারণে মই পড়া লড়া ছিল কইছো ভালকই পড়া নহলে চিরাখানায় গতি শুভরাত্রি জয় অসম।